हिरक ज्योति मलकर लाइव आज अधिक जुड़ हिरक जी तथ्य आम पाई सीमते चिकित्सकगढ़ कोविड 19 फलते मृत्यु कि आन कईटाम दिशो सम्मुख एकांश कब विचार से कोविड 19 फल मृत्यु हुआ ना और इतने राज्य सरकार आनुष्ठानिक घोषणा करा ना अपना कि शेहतिया आपडेट आज कि तथ्य आज হয় ইতিমধ্যে সকলে জ্ঞাত যে এজন চিকিৎসকৰ ইতিমধ্যে মৃত্যুক আকোৱালি ল'বলগীয়া আছে কিন্তু তেওঁ কোভিড 19 আক্ৰান্ত হৈ মৃত্যু হৈছে নে অন্য কিবা এতিয়ালৈকে স্পষ্টকৈ স্বাস্থ্য বিভাগে প্ৰকাশ কৰা নাই আৰু আনুষ্ঠানিকভাৱে কোনো তথ্য প্ৰকাশ কৰা নাই কিন্তু একাংশ লোকে প্ৰকাশ কৰা নহয় যে কোভিড 19 আক্ৰান্ত হৈ মৃত্যু হৈছে আৰু হয়তো এই প্ৰথমজন চিকিৎসক যি ৰাজ্যত কোভিড 19 আক্ৰান্ত হৈ মৃত্যুক আকোৱালি ল'বলগীয়া হৈছে তেওঁৰ নাম যিহেতু জহান ইকবাল আহমেদ আৰু মই জানিব পৰা অনুসৰি তেওঁ যিহেতু দীৰ্ঘদিন ধৰি অসুস্থ হৈ আছিল জ্বৰ কাহৰ সমস্যাত ভুগিছিল আৰু চাহ প্ৰশ্বাসৰ সমস্যাটো ভুগিছিল বুলি কৈছিল আৰু তিনিদিন ধৰি তেওঁ জ্বৰ কাহত ভুগিছিল তাৰ পৰিলক্ষিত আজি যিহেতু জি এন আৰ চি যিখন হস্পিটেল আছে ছয়মাইলৰ জি এন আৰ চি হস্পিটেললৈ অনা হৈছিল আৰু অনাৰ সময়তে তেওঁ ৰাস্তাত মৃত্যুক আকোৱালি ল'বলগীয়া হয় বুলি ইতিমধ্যে জানিব পৰা গৈছে আৰু তেওঁ দীৰ্ঘদিন ধৰি তেওঁ ঘৰতে তেওঁ চিকিৎসা কৰি আছিল আৰু চিকিৎসা কৰাৰ কথা ইতিমধ্যে জানিব পৰা গৈছে আৰু ক'ব বিচাৰিম যে ইতিমধ্যে তেওঁৰ কেইবাটাও টেষ্ট কৰা হৈছে আৰু এম টি পি চি আই যিটো টেষ্ট আছিলে সেই টেষ্টত তেওঁ পজিটিভ হিচাপে ধৰা পৰিছে কিন্তু যিটো ৰেপিড টেষ্ট কৰিছিল সেই ৰেপিড টেষ্টৰ ফলাফলত তেওঁ নিগেটিভ আহিছিল বুলি জানিব পৰা গৈছে আৰু এন টি পি চি আই যিটো টেষ্ট আছিলে সেই টেষ্টটো ফলাফল আজি আহি পৰিছে আৰু ইতিমধ্যে তেওঁৰ মৰণোত্তৰ পৰীক্ষাৰ সময়তো কেইবাটাও টেষ্ট কৰা হৈছে সাধাৰণতে কোভিড 19 বা কোভিড 19ৰ সময়ত যিসকল লোকে মৃত্যুক আকোৱালি ল'বলগীয়া হৈছে তেওঁলোকক কেইবাটাও টেষ্ট কৰা হয় আৰু তাৰে দুটা টেষ্টৰ ফলাফল ইতিমধ্যে আহিবলৈ বাকী আছে হয়তো কালি ভাগত অহাৰ সম্ভাৱনা আছে আৰু ইতিমধ্যে স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই স্পষ্টকৈ প্ৰকাশ কৰিছে যে কোভিড 19 যিহেতু ৰাজ্যত কোভিড 19 আক্ৰান্তৰ সংখ্যা বৃদ্ধি পাবলৈ ধৰিছে আৰু মৃত্যু সংখ্যা অধিক হ'বলৈ ধৰিছে আৰু চাব যি যায় বেছিভাগ এই চিন্তম কিছুসংখ্যক লোকক এই চিন্তমেটিক ৰোগী 2-3 হয়তো ইতিমধ্যে মৃত্যুক আকোৱালি ল'বলগীয়া হৈছে আৰু তাৰ প্ৰতি সকলো চিন্তিত হৈ পৰিছে সেইবাবে বিশেষ এখন কমিটি গঠন কৰা হৈছে আৰু কমিটিখনৰ নিৰ্দেশনা মৰ্মে যিসকল জ্যেষ্ঠ চিকিৎসক আছে এতিয়াৰ পৰা জ্যেষ্ঠ কোভিড 19ৰ ৰোগৰ লগত যিসকল যুঁজি আছে জ্যেষ্ঠ চিকিৎসকসকলে সেইসকলে 5:30 বজাৰ পৰা 6:30 বজালৈকে 1.5 ঘণ্টা সময় ধৰি যিহেতু বৈঠকত মিলিত হ'ব বৈঠকত প্ৰতিজন কোভিড ৰোগী কেনেদৰে চিকিৎসা কৰিব লাগিব বা কেনেদৰে কি কৰিব লাগিব এই সকলোবোৰ দিশ পৰ্যালোচনা কৰা আৰু যিহেতু আপুনি কৈছে যিজন চিকিৎসকৰ ইতিমধ্যে মৃত্যুক আকোৱালি ল'বলগীয়া হৈছে তেওঁ জহান ইকবাল আহমেদ আৰু তেওঁ যিহেতু গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ সহযোগী দন্ত বিভাগৰ সহযোগী অধ্যাপক আছিল আৰু তাৰপিছতে চিকিৎসকজনৰ ইতিমধ্যে যি ডেড বডি আছে তেওঁৰ মৰ্গত ৰখা হৈছে আৰু তেওঁ কেইবাটাও ফলাফল আহিব কি আছে প্ৰাঞ্জল হয় হিৰক এওঁলোক হ'ল ফ্ৰণ্টলাইন ৱাৰিয়ৰ সন্মুখত থাকি এওঁলোকে যুদ্ধখন যুঁজি আছে কোভিড 19ৰ বিৰুদ্ধে যিহেতু এটা কথা চৰ্চা হৈছে যে এওঁ কোভিড 19ৰ ফলতে মৃত্যু হৈছে আৰু ৰাজ্যৰ প্ৰথমগৰাকী চিকিৎসক এওঁ যি কোভিড 19ৰ ফলত মৃত্যুক আকোৱালি ল'লে এই ক্ষেত্ৰত অতি সোনকালেই স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে এটা স্পষ্টীকৰণ দিয়াটো প্ৰয়োজন আছিল প্ৰকৃততে তেওঁ কোভিড 19ৰ ফলত মৃত্যু হৈছে নে নাই যিহেতু আমি যিখিনি তথ্য লাভ কৰিছোঁ তেওঁ হাঁপানী ৰোগতো আক্ৰান্ত হৈ আছিল বহু বছৰ ধৰি তাৰ বাহিৰে তেওঁৰ বিশেষ জটিলতা নাছিল শৰীৰৰ আৰু দুদিন ধৰি তেওঁ জ্বৰ কাহত আক্ৰান্ত হৈ আছিল হাঁপানী থকা লোকৰ বাবে কোভিড 19টো এটা ভয়াৱহ বুলি ইতিমধ্যে চিকিৎসকসকলে কৈছিল তাৰ বাবে তেওঁ মৃত্যুমুখত পৰিব পাৰে নেকি হয় নিশ্চয়কৈ তাৰবাবেও হয়তো তেওঁ মৃত্যুমুখত পৰিব পাৰে কিন্তু এতিয়াও যদি চাব যায় সকলো দুধুৰ মধুৰ অৱস্থাত আছে কিয়নো কোনোৱে এতিয়ালৈকে সঠিক তথ্য প্ৰকাশ কৰিব পৰা নাই তেওঁ চিকিৎসক নাচলে কিহৰ বাবে মৃত্যুক আকোৱালি লৈছে মই পূৰ্বতো কৈছোঁ এতিয়াও কৈছোঁ দুটা টেষ্টৰ এতিয়াও ফলাফল আহিবলৈ বাকী আছে আৰু সেই দুটা টেষ্টৰ অহাৰ পিছতেই যিহেতু এই সম্পূৰ্ণ সত্যসত্যতা পোহৰলৈ আহিব আৰু যিহেতু ফ্ৰণ্টলাইন ৱাৰিয়ৰ বুলি কৈছে আপোনালোকে যিহেতু যি চিকিৎসকসকল স্বাস্থ্যকৰ্মীসকল যিহেতু ফ্ৰণ্টলাইন ৱাৰিয়ৰ হিচাপে কাম কৰি আছিলে সেই চিকিৎসকৰ প্ৰথমজন চিকিৎসক মৃত্যু যিহেতু আকোৱালি ল'বলগীয়া হৈছে আৰু তাৰে পিছতে যিহেতু জি এম চি ফালৰ পৰা ইতিমধ্যে আনুষ্ঠানিক কোভিড আক্ৰান্ত কোভিডৰ মৃত্যু হৈছে নে অন্য কিবা মৃত্যু হৈছে জি এম চি ফালৰ পৰা কোনো ধৰণৰ আনুষ্ঠানিকতা প্ৰকাশ কৰা নাই বা সঠিক তথ্য ইতিমধ্যে প্ৰকাশ কৰা নাই কিন্তু স্বাস্থ্যমন্ত্ৰীজনে ইতিমধ্যে এটা স্পষ্টীকৰণ দিব লাগিছিল কিন্তু এই ক্ষেত্ৰত কোনো ধৰণৰ স্পষ্টীকৰণ দিয়া এই মুহূৰ্তলৈকে পৰিলক্ষিত এই ক্ষেত্ৰত স্পষ্টীকৰণ অহা নাই কিন্তু হিৰক একেলগে যিহেতু আমি আৰু এটা খবৰ জনাইছোঁ যে চাৰিজনীয়া ডেথ অডিট বোৰ্ড ইতিমধ্যে আই চি এম আৰৰ নিৰ্দেশ মৰ্মে ৰাজ্য চৰকাৰে গঠন কৰি দিছে এই ক্ষেত্ৰত ডেথ অডিট বোৰ্ডৰো কিবা ভূমিকা থাকিব কমিটিৰ অনুমোদনৰ পাছতহে চৰকাৰী হিচাপত কোভিড 19ত কোন মৃত্যু হৈছে কাৰ বা কাৰ মৃত্যু হোৱা নাই সেইখিনি তথ্য উল্লেখ কৰিব পাৰিব বুলি কোৱা হৈছে মৃত্যু নিশ্চিত কৰিবলৈ কোভিড 19ৰ এই ডেথ অডিট বোৰ্ডৰ হয়তো ভূমিকা থাকিব পাৰে এই ক্ষেত্ৰত
নিশ্চয়কৈ প্ৰাঞ্জলে ডেট অডিট বোৰ্ড যি গঠন কৰি দিয়া আছে তাত যিটো চাৰিজনীয়া বোৰ্ড গঠন কৰি আছে তাত গুৰুত্বপূৰ্ণ ভূমিকা থাকিব কিয়নো কোনজন কভিড ৰোগী আচলতে কি পূৰ্বতে কি বেমাৰ আক্ৰান্ত হৈছিল নে কেনেকৈ মৃত্যু হৈছিল এই সকলোবোৰ দিশ চোৱা চিতা কৰিব আচলতে কৰোণাৰ সময়ত যি মহামাৰী ৰূপ ধাৰণ কৰিছে আৰু যিহেতু এজনৰ পিছত আনজন লোকে ইতিমধ্যে মৃত্যু আঁকোৱালি ল'বলগীয়া হৈছে তাৰে প্ৰতি লক্ষ্য ৰাখি এই ডেট কভিড ৱাৰিয়ৰ